নমস্কাৰ পোশাক ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালো আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি হেণ্ডলুমৰ পিয়'ৰ কেঁচা পাটৰ মেখেলা চাদৰ ল'ব পাৰিব মাত্ৰ 7,500 7,500 ল'ব পাৰিব এখন চাদৰ চাব পাৰে চাদৰখন ইউনিক হয় ডিজাইনটো আৰু কালাৰটো ইউনিক মেহেন্দি গ্ৰীণত আছে গোটেই চাদৰখনতে আপোনাৰ কপাৰ গুণা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি গোটেই চাদৰখনতে বুটা সৰু বুটা ডাঙৰ বুটা দুয়োটাই মিক্স কৰি দিয়া হৈছে চাব পাৰে বহুতেই ধুনীয়া কাপোৰযোৰ পিয়'ৰ কেঁচা পাটৰ হয় এইখন থাকিব আপোনাৰ মেখেলাখন মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে এইখন আহিব মেখেলা ওপৰলৈকে ফুল থাকিব আৰু বেছ আহল বহল থাকিব আৰু এইটো থাকিব লগত ব্লাউজৰ পিছৰ হাতত এটা পাৰি থাকিব এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 7,500 7,500 এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ মুগা কালাৰত আছে পিয়'ৰ কেঁচা পাটৰ হয় এইযোৰতো আপোনাৰ গোল্ডেন গুণা আৰু মেৰুণ কালাৰ সূতাৰে কাম কৰা হৈছে গোটেই গাটোতে সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু যদিহে আপোনালোকে আমাৰ ভিডিঅ'টো চাই ভাল পাই আছে তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব এখন মেখেলা আহিব মেখেলাখনো চাব পাৰে ঠিক তেনেদৰেই কাম আছে মেখেলাখনতো বেছ ওপৰলৈকে কাম আছে এইখন আহিব মেখেলা সৰু বুটা ডাঙৰ বুটা দুয়োটাৰে কাম কৰা হৈছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচৰ হাতত এটা পাৰি আৰু শ্লিভত অলপ সৰু সৰুকৈ বুটা দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 7,500 7,500 এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ আপোনাৰ মেহেন্দি গ্ৰীণ কালাৰতে আছে কপাৰ গুণা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে এখন চাদৰ থাকিব এখন চাদৰ হ'ব গোটেই চাদৰখনতে সৰু সৰুকৈ বুটা দিয়া হৈছে আৰু আঁচলটোত অকণমান হেভিকৈ কাম কৰা হৈছে এইটো আহিব আঁচলটো আৰু লগতে থাকিব চাদৰৰ ছাইড পাৰিখিনি এইখিনি থাকিব চাদৰৰ ছাইড পাৰি এখন থাকিব চাদৰখন চাব পাৰে বেছ ধুনীয়া কাপোৰবিলাক আৰু ছফ্ট মেটেৰিয়েলটো পিন্ধিলে ফুলি নাথাকে এইটো মেটেৰিয়েল আৰু এইখন থাকিব আপোনাৰ মেখেলাখন মেখেলাখনতো ঠিক তেনেদৰে কাম কৰা হৈছে ইয়াৰ মেখেলাখন আপোনাৰ টচ আৰু কেঁচাপাত দিয়া হৈছে আৰু এইখন থাকিব আপোনাৰ এইটো থাকিব ব্লাউজৰ পিচৰ হাতত এটা পাৰি থাকিব আৰু শ্লিভত সৰু সৰুকৈ বুটা দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 7,500 7,500 এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ ৰাণী পিংক কালাৰতে ৰাণী পিংক কালাৰে সূতাৰে ছেল্ফ কালাৰ সূতাৰে কাম কৰা হৈছে আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিছোঁ গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক গুৱাহাটী ক্লাব আমবাৰী বুঢ়া মজিদ কমপ্লেক্স অপজিট উইণ্ট্ৰক হস্পিটেল আৰু জাগৰণ এ জি পি অফিচৰ প্ৰায় ওচৰতে আৰু গুৱাহাটীতে আমাৰ আৰু এটা আউটলেট আছে সেইটো আছে ফেঞ্চি বজাৰত এছ আৰ চি বি ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ ঠিক অপজিটতে আহিব পাৰে আমাৰ কালেকশ্যনবোৰ চাব পাৰে অতি কম প্ৰাইজতে ল'ব পাৰিব কাৰণ আমাৰ নিজৰ মেনুফেক্সিং হয় হোলচেল হয় সেইকাৰণে প্ৰাইজবোৰ একেবাৰে ৰিজনেবল আৰু অতি কমতে ল'ব পাৰিব আৰু যদি কোনোবাই ব্যৱসায়ৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লেও আমাক যোগাযোগ কৰিব পাৰে আমাৰ নাম্বাৰবোৰ দিয়াই থাকে স্ক্ৰীণত আৰু আমাৰ পৰা ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দুয়োটা আউটলেটৰ পৰাই নিজৰ ব্যৱসায়ৰ বাবে ক্ৰয় কৰিব পাৰে এইখন চাব পাৰে মেখেলাখন বেছ ধুনীয়া কাপোৰযোৰ ডুৱেল টনত আছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 7,500 7,500 এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰৰ কালাৰটো বহুতেই ধুনীয়া হোৱাইট গুণা আৰু কপাৰ গুণাৰে কাম কৰা হৈছে কাৰণ হোৱাইট গুণা আৰু কপাৰ গুণাই দুয়োটাই ৰানিং ট্ৰেণ্ডত আছে এতিয়া কপাৰ গুণাটো বহুতেই ভাল পায় চবেই পচন্দ কৰে এইখিনি থাকিব বুটা আৰু এইটো আঁচলটোত ডাঙৰ ডাঙৰকৈ ডিজাইন কৰা হৈছে আৰু লগতে থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি কপাৰ গুণা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে এইখন থাকিব চাদৰখন চাব পাৰে বেছ মৰম লগা কালাৰটো স্কাই ব্লু আৰু গ্ৰীণৰ মাজতে আছে আৰু এইখন থাকিব আপোনাৰ মেখেলাখনতো ঠিক তেনেদৰেই কাম কৰা হৈছে এইখন আহিব মেখেলাৰ কামখিনি ওপৰলৈকে ডাঙৰ ডাঙৰকৈ বুটা দিয়া হৈছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো আহিব ব্লাউজৰ পিচৰ হাতত এটা পাৰি থাকিব আৰু শ্লিভত সৰু সৰুকৈ বুটা দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 7,500 7,500 এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰ গ্ৰে কালাৰত আছে গ্ৰে কালাৰ সূতাৰেই কাম কৰা হৈছে গোটেই গাটোতে বুটা দিয়া হৈছে ছেল্ফ কালাৰত আছে
এখন চাদৰ থাকিব আৰু যদিহে আপোনালোকৰ কাপোৰবোৰ পছন্দ হৈছে তেতিয়া হলে আপোনালোকে কাপোৰজোৰৰ স্ক্রিনশ্বটটো লৈ আমাৰ স্ক্রিনত দিয়া WhatsApp নম্বৰকিটাত আপোনালোকে সেন্ড কৰিব পাৰে পঠাব পাৰে আৰু বুক কৰিব পাৰে কিন্তু উইদাউট পেমেন্টৰ বুকিংটো কনফাৰ্ম নহব পেমেন্ট কৰাৰ পাছতহে বুকিংটো কনফাৰ্ম হ'ব আৰু গুৱাহাটীৰ ভিতৰত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব অসমৰ ভিতৰ শ্বিপিংটো ফ্ৰী হ'ব আৰু অসমৰ বাহিৰৰ শ্বিপিংটো এক্সট্ৰা হ'ব আৰু আমাৰ স্ক্রিনত দিয়া নাম্বাৰকিটা এবাৰ আপোনালোকক জনাই দিছো আমাৰ স্ক্রিনত আছে নাম্বাৰকিটা হৈছে 8403969782 আৰু এটা নাম্বাৰ হৈছে 9085077458 এই নাম্বাৰকিটাত আপোনালোকে কাপোৰযোৰৰ ফটো এটা পঠাই কাপোৰযোৰ বুক কৰিব পাৰে এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 7500ত 7500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এযোৰ এযোৰ চাব পাৰে এযোৰো আপোনাৰ মুগা কালাৰ ঘিচা সূতাৰে কাম কৰা হৈছে গোটেই গাতে বুটা দিয়া হৈছে কালাৰটো বহুত ইউনিক হয় বহুত ধুনীয়া কালাৰটো চাব পাৰে এইখন চাদৰ থাকিব আৰু ভিডিঅ'টোৰ মাজতে আপোনালোকক এটা কথা জনাই দিওঁ আমাৰ সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে দোকান খোলা থাকে গুৱাহাটী ক্লাব আমবাৰী আৰু ফেঞ্চি বজাৰ দুইটা আউটলেটে আপোনালোকে ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে খোলা পাব আপোনালোকে আহিব পাৰে আমাৰ কালেকশ্যনবোৰ চাব পাৰে আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে যেনেকৈ চাদৰৰ চাইড পাৰি দহি মেখেলা এই সকলোবোৰ কাম আমাৰ ইয়াতে কৰা হয় আৰু বিভিন্ন ধৰণৰ ডিজাইনাৰ ব্লাউজ লেহেঙ্গা কুৰ্তি সকলোবোৰ চিলোৱা হয় আপোনালোকে অনলাইন মেজাৰমেণ্ট দি নতুবা আপোনালোকে দোকানত আহি মেজাৰমেণ্ট দি হ'লেও আমাক অৰ্ডাৰ দিব পাৰে চিলোৱাব পাৰে আৰু এইটো কথা নহয় যে আমাৰ দোকানৰ পৰা কিনা হ'লেই আপোনালোকে দিব পাৰিব অৰ্ডাৰ আপোনালোকে বাহিৰৰ পৰাও যদি কিনে তেতিয়াহ'লে আমাক অৰ্ডাৰ দিব পাৰে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 7500ত 7500 টকাত এই কাপোৰযোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব ধন্যবাদ।